দিব্যাংগসকলক প্ৰথম কথা যিসকল দিব্যাংগসকলে যিমান যিমানখিনি ফেচিলিটি পাইছে ভাৰত চৰকাৰৰ আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া দিব্যাংগসকলৰ ক্ষেত্ৰত খুবেই সক্ৰিয় তেখেতসকলে কি কৰিব লাগিব দিব্যাংগসকলৰ কাৰণে আৰু অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও দিব্যাংগসকলৰ কাৰণে বহুতখিনি আঁচনি চিন্তা কৰিছে প্ৰথমে জৰীপ কৰি আমি যিসকল দিব্যাংগ এতিয়ালৈকে আমাৰ আয়তাত অহা নাই জৰীপ কৰি আমি তেওঁলোকে যেন সকলো ফেচিলিটিবিলাক পায় আঁচনিসমূহ যেন পায় মই সেইটোৰ ওপৰত চেষ্টা কৰিম আজি ত্ৰিছখন হুইল চেয়াৰ আমি ইয়াত প্ৰদান প্ৰদান কৰিছোঁ আৰু মই ব্ৰহ্মপুৰ সমষ্টিত এনেকুৱা দিব্যাংগ থাকিব নালাগে যে যি দিব্যাংগই হুইল চেয়াৰখনৰ কাৰণে বহুত দুখীয়া দিব্যাংগই যোনে হুইল চেয়াৰখনৰ কাৰণে তেওঁলোকে নিজে হেৰি কৰিব নোৱাৰে প্ৰত্যেকজন দিব্যাংগকে মই এখন হ'লেও হুল চেয়াৰ দিয়াৰ ব্যৱস্থা কৰিম বিশ্ব প্ৰতিবন্ধী দিৱসৰ লগত আনুষংগিকতা ৰাখি নগাঁও ব্ৰহমপুৰ সমষ্টিৰ আমাৰ প্ৰতিবন্ধীসকলৰ আজি সকলোকে একেলগ কৰি ব্ৰহ্মপুৰ সমষ্টিত যিমান প্ৰতিবন্ধী আছে নগাঁও জিলা যি আমাৰ প্ৰতিবন্ধী সমিতি তেওঁলোকে এটা নিজৰ ব্যক্তিগত প্ৰচেষ্টাত এটা ছাৰ্ভে কৰিছিলে আৰু জৰীপ কৰি কাৰণ বহুত কি বহুত প্ৰতিবন্ধী আছে কি হৈছে তেওঁলোকে এতিয়ালৈকে চৰকাৰী সুবিধাৰ কাৰণে বা ছ'চিয়েল ৱেলফেয়াৰ ৰেজিষ্ট্ৰেশ্যন নাই বহুতে চাৰ্টিফিকেটখন বহুতৰ নাই আমি যিমান চাৰ্টিফিকেট আছে তাতকৈ বহুত গুণ বেছি প্ৰতিবন্ধী আছে আমি এই সংস্থাটোৱে গোটেই প্ৰত্যেকজন প্ৰতিবন্ধীৰ ঘৰলৈকেও এটা ছাৰ্ভে কৰিছিলে জৰীপ কৰিছিলে সকলোকে আজি ইয়াত আমন্ত্ৰিত কৰিছিলে ব্ৰহ্মপুৰ সমষ্টিত যিমান প্ৰতিবন্ধী আছে সকলোকে আমন্ত্ৰণ কৰি পেলাই তেখেতসকলে ইয়াত এটা তেওঁলোকক সমাদৰ কৰি তেওঁলোকৰ যি নিজৰ কলা তেওঁলোকৰ নিজে কৰিব পৰা যিখিনি তেওঁলোকৰ গোট সেইখিনিক ইয়াত তেওঁলোকক এখন প্লেটফৰ্ম দিয়া হৈছে